মিনি কুলাৰটো অন কৰাৰ পাছত চাউণ্ড ওলাই থাকে কি হৈছে চাই লওঁ খুলি খুলি আছোঁ এতিয়া চাই থকা সম্পূৰ্ণকৈ ভিডিঅ'টো খোলা হৈ গ'ল এতিয়া কিবা হ'ল ক'ৰবাত লাগি থাকিব পাৰে বা জামো হ'ব পাৰে চাই লওঁ ক'ত নটটো ঢিলা হৈছে নেকি মোৰটো আকৌ নামি দিছে নটটো ঢিলা হৈছে আৰু খুলিব নি দিবি তাত দিলে ঠিক হয় চাব লাগিব ভিডিঅ'টো ব্যস্ত আমি এতিয়া কুলাৰটো অন কৰি চাই লওঁ ঠিক হ'ল না নাই এতিয়া চাউণ্ড হোৱা নাই কিন্তু ঠিকে আছে এনেকুৱা প্ৰব্লেম হ'লে আপোনালোকৰো নটটো ঢিলা হ'ব পাৰে চাই ল'ব আমাৰ ইয়াতে নটটো ঢিলা হৈ আছিলে সেইকাৰণে চাউণ্ডটো ওলাই আছিলে এতিয়া ঠিক হৈ গ'ল